হৈমন্তী কবি হোমেন বৰগোহাঁই। মোৰ পিৰালিত সেয়া এটি দুটি গধূলি গোপাল, চকু টিপিয়াই কিনো কথা পাতে তৰাৰ লগত। এটি দুটি জোনাকীৰ নিভৃত সময় এয়া, এন্ধাৰ গভীৰ কৰা প্ৰাণৰ জ্যোতিৰ অপচয়। আমন জিমনকৈ বহি থকা শিশু এটি আৰু তাৰ ধূসৰ হৃদয়। মোৰ পিৰালিত বহি আমি কেউটিয়ে গধূলি গোপাল তৰা জোনাকীয়ে, একো নেপাতি কথা বহি থাকোঁ বাট চাই পদূলি মুখলে। এইটো সময় নিজকে গভীৰভাৱে নিৰলে পোৱাৰ, নিজকে চোৱাৰ। সোণালী গাঁৱৰ বাট ধূলিৰে ধূসৰ হ'ল, ঘৰমুৱা পথিকৰ ওধাটো খোজত দেউকাত সানি লৈ সোণালী ৰ'দৰ ৰেখা এজাক বগলী উৰি গ'ল। কৰুণ ছায়াৰে তাৰ গাঁও ভুঁই পথাৰৰ নিজম বুকুত ৰাখি উভতি অহাৰ অংগীকাৰ। মোৰ পদূলিৰ সেয়া এজুপি বকুল, তাৰো সৰে চকু পানী। প্ৰাণৰ সঞ্চয় সৰে, গানৰ পাপৰি সৰে, এটি দুটি পকা পাত সৰে। এইটো সময় তাৰ নিজকে নিঃস্ব কৰাৰ, প্ৰাণৰ নতুন অংগীকাৰ মৰণৰ দেউলত ৰচা হয়। মোৰ পিৰালিত বহি কথা পাতোঁ আমি, এটি দুটি বুঢ়া মেথা আহে, ধপাত চিলিম জ্বলে মুখে মুখে। আমন জিমনকৈ বহি থকা শিশুটিও আহে কাষ চাপি। কোলাত মূৰটো গুজি লাগি শুনি থাকে আচু হোৱা কথা। মাহৰ বতৰ কাৰ অবাবতে গ'ল, ধানৰ পথাৰ কাৰ চন পৰি ৰ'ল। মোৰ পিৰালিত সেয়া এটি দুটি গধূলি গোপাল এতিয়া নীৰৱ হ'ল। আকাশৰ শেতা মুখ পানীৰে সেমেকা, কোলাৰ কেঁচুৱাটি চক খালে সাৰ পাই নঙলা খোলাৰ শবদত। অবস খোজেৰে সেয়া ঘৰলৈ ঘূৰিল বোৱাৰী। অ' হৰি, এতিয়াহে হ'লনে সময়? বুঢ়াজনে মাত দিলে। একোকে নামাতি তেওঁ খন্তেক সময় থিয় হ'ল। সন্ধ্যাৰ হাঁহিৰ দৰে মুখ যাৰ, আচলৰ ভাজে ভাজে ঘাঁহ পাত ধান খেৰ মদিৰ সুৰভি ধাননিৰ। নিয়ৰ সেমেকা চুলি, গভীৰ চকুত কপে নেকি অন্য এক আকাশৰ কোমল গভীৰ নিমন্ত্ৰণ। মাথো মোৰ ভাৱ হ'ল, এই নাৰী প্ৰত্যহৰ পৰিচয় হাৰা। সমস্ত শৰীৰ জুৰি যাৰ আদিগন্ত পথাৰৰ বিশাল বিস্তাৰ আৰু হৈমন্তিক আকাশ অপাৰ। ভিতৰ সোমাই তেওঁ চাকিটি জ্বলালে। এতিয়াও সময় হ'ল সংগিনীক মুখামুখি নিৰলে পোৱাৰ। মোৰ পিৰালিত সেয়া এটি দুটি গধূলি গোপাল, এটি দুটি জোনাকীৰ নিভৃত সময় এয়া, এন্ধাৰ গভীৰ কৰা প্ৰাণৰ জ্যোতিৰ অপচয়, প্ৰাণৰ জ্যোতিৰ অপচয়।